নমস্কাৰ, আপোনালোকে চাই আছে আসাম টেক লার্নিং আৰু এই মুহূৰ্তৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে জুনমণিৰ কথা সদায়ে মনত পৰি থাকে এইবুলি জুনমণি ৰাভাৰ মাতৃয়ে কান্দি কান্দি ভাষ্য প্ৰকাশ কৰিছে। জুনমণিক আৰু মই কেতিয়াও ঘূৰাই নাপাওঁ, প্ৰতিটো মুহূৰ্ততে জুনমণিৰ কথা মনত পৰি থাকে এইবুলি তেওঁ ভাষ্য প্ৰকাশ কৰিছে। ইমান দিন হৈ গ'ল CBIকে দিম বুলি কৈ এতিয়ালৈকেও তদন্ত কৰিবলৈ দিয়া হোৱা নাই। দুখীকে মোৰ চকুৰ আগতে যদি শাস্তি দিয়ে তেতিয়া মই অলপ শান্তি পাম, কান্দি কান্দি জুনমণিৰ মাতৃয়ে কৈ গ'ল তেওঁৰ মনৰ কথা। জুনমণিৰ কথা সদায়ে মনত পৰি থাকে এইবুলি কৈ এইবাৰ দুখতে ভাগি পৰিছে জুনমণিৰ মাতৃ। এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে ভিডিঅ' গেমৰ জৰিয়তে ধৰ্মৰ পৰিৱৰ্তন কৰা মাষ্টাৰ মাইণ্ডক বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ হোৱা অভিযুক্তজনৰ নাম হৈছে শাহনৱাজ খান। উত্তৰ প্ৰদেশ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে শাহনৱাজক। ভিডিঅ' গেমৰ জৰিয়তে ধৰ্মান্তকৰণৰ জাল পেলাইছিল শাহনৱাজে। কণ কণ শিশুক ভিডিঅ' গেমত আসক্ত কৰিছিল শাহনৱাজে। গেমটো খেলি থাকোঁতে কেইবাটাও লেভেল পাৰ কৰিব লাগে। প্ৰতিটো লেভেলতে গেমাৰসকলৰ আসক্তি বৃদ্ধি পাই গৈ থাকে। গেমটোৰ শেষটো লেভেল হৈছে ধৰ্মান্তৰকৰণ। গেম খেলি থাকোঁতে আপুনি পঢ়িবলগীয়া হয় নামাজ। গেমটোৰ প্ৰতি লেভেলতে এটা বিশেষ টাস্ক দিয়া হয়। এটাৰ পাছত আন এটা লেভেল পাওঁতে আৰম্ভ হয় ব্ৰেইন ৱাশ্ব কৰা। শেষৰ ধৰ্মান্তৰকৰণ লেভেলটো পাৰ কৰিব পাৰিলে আপুনি জয়ী হ'ব। গেমটোৰ জৰিয়তে গেমাৰসকলৰ তথ্য সংগ্ৰহ কৰে জেহাদি গোটে। লাহে লাহে হোৱাটছআপৰ জৰিয়তে যোগসূত্ৰ স্থাপন আৰম্ভ কৰে। প্ৰতিদিনৰ নামাজৰ সময় জনোৱা হয় খেলুৱৈসকলক। নামাজক তেওঁলোকে জিম টাইম বুলি উল্লেখ কৰে। ভিডিঅ' গেমৰ জৰিয়তে ধৰ্ম পৰিৱৰ্তন কৰা মাষ্টাৰ মাইণ্ডক বৰ্তমান কৰা হৈছে গ্ৰেপ্তাৰ। গ্ৰেপ্তাৰ হোৱা অভিযুক্তজনৰ নাম হৈছে শাহনৱাজ খান আৰু তেওঁক বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে। 300 কোটি অৰুণোদয় দিয়া চৰকাৰে বিদ্যুতত কিয় 3 টকা বৃদ্ধি কৰিব এই বুলি প্ৰশ্ন কৰিছে একাংশ ৰাইজে। যদি সঁচাকৈ পইচা লৈছোঁ তেন্তে সেই পইচা ৰাইজকে ঘূৰাই দিম বুলি মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিদ্যুৎ বিলত বিল সন্দৰ্ভত যদি চৰকাৰৰ কিবা ভুল আছে তেনেহ'লে স্বীকাৰ কৰিম বুলিও তেওঁ মন্তব্য কৰিছে। যোৱা 3 দিন ধৰি মই 1000 গ্ৰাহকৰ প্ৰিপেইড বিল পৰ্যবেক্ষণ কৰিছোঁ। ৰাইজে অভিযোগ দিয়ক, এটা এটা অভিযোগ পৰ্যবেক্ষণ কৰিম। 2021ৰ তুলনাত চলিত বৰ্ষতো বিদ্যুতৰ বিল কমকৈ আহিছে। 300 কোটি অৰুণোদয় দিয়া চৰকাৰে বিদ্যুততে কিয় 300 টকা বৃদ্ধি কৰিব? যদি সঁচাকৈ পইচা লৈছোঁ তেন্তে সেই পইচা ৰাইজকেই ঘূৰাই দিম বুলি মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিদ্যুৎ বিল সন্দৰ্ভত যদি চৰকাৰৰ কিবা ভুল হৈছে তাকো স্বীকাৰ কৰিম বুলি তেওঁ মন্তব্য কৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানৰ তাণ্ডৱ। কৃত্ৰিম বানত জলমগ্ন নলবাৰী লখিমপুৰৰ বিস্তীৰ্ণ অঞ্চল। নলবাৰীৰ কেইবাটাও গুৰুত্বপূৰ্ণ পথত একাঁঠু পানী। নলা নিষ্কাশনত ব্যস্ত হৈ পৰিছে নলবাৰী পৌৰসভা। নলা নিৰ্মাণৰ কাম চলি থাকোঁতে ভিন্ন প্ৰান্তত বানৰ সৃষ্টি হৈছে। ভয়াৱহ বানৰ কবলত পৰিছে এতিয়া লখিমপুৰৰ নাৰায়ণপুৰ। হঠাৎ হোৱা বানৰ বাবে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাইজৰ মাজত। বাঢ়নী পানীয়ে উটুৱাই নিলে বালিৰে নিৰ্মাণ কৰা কৃষি বান্ধৰ। পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে NRCৰ 150 শতাধিক কৰ্মচাৰীক ছাটাই কৰা হৈছে। প্ৰকল্প চুপাৰভাইজাৰসকলক বৰখাস্তৰ জাননী ৰাজ্যিক সমন্বয়ৰ। 29 জুনৰ ভিতৰত সকলো সা সম্পত্তি নথি চমজাই দিবলৈ নিৰ্দেশ দিয়া হৈছে। 29 জুনৰ ভিতৰত সকলো সা সম্পত্তি তেওঁলোকক চমজাই দিবলৈ নিৰ্দেশ দিয়া হৈছে। ক্ষুব্ধ কৰ্মচাৰীয়ে উচ্চ ন্যায়ালয়ত তৰিলে গোচৰ। NRCৰ উন্নতিকৰণ প্ৰক্ৰিয়াৰ আৰম্ভণিৰ পৰাই গুৰু দায়িত্ব পালন কৰি আহিছিল এইসকল কৰ্মচাৰীয়ে। NRCৰ চাৰ্কল প্ৰজেক্ট চুপাৰভাইজাৰলৈ শেহতীয়াভাৱে প্ৰেৰণ কৰিছে বৰখাস্তৰ জাননী। ৰাজ্যিক সমন্বয়ক প্ৰাৰ্থী মজুমদাৰে প্ৰেৰণ কৰিছে জাননী। 1 মাহৰ সময়সীমা দি বৰখাস্তৰ জাননী প্ৰেৰণ কৰা হৈছে।
এনআরসির 150 কর্মচারীক বর্তমান ছাটাই করা হয়েছে। তার পরবর্তী গুরুত্বপূর্ণ খবরটি হয়েছে গোয়ালপাড়াত বিজেপি নেত্রী জোনালী নাথক হত্যা করা হয়েছে। গোয়ালপাড়াত বিজেপি নেত্রীর মৃতদেহ উদ্ধার। বিজেপি নেত্রী জোনালী নাথক হত্যা করে কৃষ্ণার হালাপাড়ার 17 নং রাষ্ট্রীয় ঘাইপথত পেলাই থ যার সন্দেহ করা হয়েছে। আরক্ষীয়ে অব্যাহত রাখিছে তদন্ত। গোয়ালপাড়াত নৃশংস হত্যার বলি হল এগারী বিজেপি নেত্রী। গোয়ালপাড়ার কৃষ্ণার হালপাড়ার 17 নং রাষ্ট্রীয় ঘাইপথর সমীপত উদ্ধার বিজেপির সক্রিয় কর্মী জোনালী নাথর মৃতদেহ। দেওবারে নিশা উদ্ধার করা হয় বিজেপি নেত্রীগীর মৃতদেহ। নাথক হত্যা করে রাষ্ট্রীয় ঘাইপথত পেলাই থার সন্দেহ করেছে এতিয়া একাংশ রাইজে। ঘটনাটো পোহৰলৈ অহাৰ পিছতে চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হয় জিলাখনত। জিলাখনৰ বিজেপি নেতা কৰ্মীসকলে সক্ৰিয় বিজেপি কৰ্মীগৰাকীৰ মৃত্যুত শোক প্ৰকাশ কৰে। ইয়াৰ উপৰি ৰহস্যজনকভাৱে মৃত্যুক খাবটি লোৱা জোনালী নাথৰ জিলা কমিটিৰ সৈতে থকা উত্তৰপ্ৰত্যয় সম্পৰ্কৰ কথা সোঁৱৰণ কৰে দলীয় কৰ্মীসকলে। কাইলৈৰ পৰা অসমত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। অসমত হ'ব ধাৰাষাৰ বৰষুণ। আগন্তুক 5 দিনলৈ অসমত হ'ব ধাৰাষাৰ বৰষুণ। এই তথ্য সদৰি কৰিছে ভাৰতৰ বতৰ বিজ্ঞান বিভাগে। আনকি গুৱাহাটীস্থিত IMD-ৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সোমবাৰে অসমত য়েল্ল' এলাৰ্ট আৰু মংগলবাৰৰ পৰা বৃহস্পতিবাৰলৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে। সাৱধান এতিয়া ৰাজ্যবাসী, আগন্তুক 5 দিনত আৰু অধিক বেয়া হ'ব পাৰে অসমৰ পৰিস্থিতি, কিয়নো ভাৰতৰ বতৰ বিজ্ঞান বিভাগে জাৰি কৰা এক সতৰ্কবাণীয়ে কৈছে যে ভাৰতৰ বতৰ বিজ্ঞান বিভাগে উল্লেখ কৰে অসমত আগন্তুক 5 দিনলৈ ধাৰাষাৰ বৰষুণ অহাৰ সম্ভাৱনা আছে। গুৱাহাটীস্থিত IMD-ৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সোমবাৰে য়েল্ল' এলাৰ্ট আৰু লগতে মংগলবাৰৰ পৰা বৃহস্পতিবাৰলৈ ৰাজ্যত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে। এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী পদৰ উদ্দেশ্যেৰে কংগ্ৰেছে জয়ী কৰাইছিল বিজেপিক, এইবুলি মন্তব্য কৰিছে ৰিপুণ বৰক্ষেত্ৰীৰ বৰবালা চৰত। দেওবাৰে তৃণমূল কংগ্ৰেছৰ এক সাংগঠনিক সভাত অংশগ্ৰহণ কৰে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। কংগ্ৰেছ AIUDFক তীক্ষ্ণ সমালোচনা কৰিছে এতিয়া নেতাগৰাকীয়ে। নলবাৰীৰ বৰক্ষেত্ৰীৰ চৰাঞ্চল বৰবালা চৰত দেওবাৰে তৃণমূল কংগ্ৰেছৰ এক সাংগঠনিক সভাত অংশগ্ৰহণ কৰে অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। সভাত ভাষণ প্ৰসংগত কংগ্ৰেছ AIUDFক তীক্ষ্ণ সমালোচনা কৰে তৃণমূলৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাই। অশান্ত মণিপুৰত শান্তি কেতিয়া ঘূৰিব? কেন্দ্ৰই গঠন কৰা শান্তি সমিতিক লৈও উত্থাপন হৈছে এতিয়া প্ৰশ্ন। পাহাৰীয়া ৰাজ্যখনত শান্তি ঘূৰাই অনাৰ বাবে কেন্দ্ৰই যৎপৰোনাস্তি চেষ্টা চলাইছে যদিও কোনো সমাধানৰ সূত্ৰ উলিয়াব পৰা নাই। ইটোৰ পিছত সিটো সংঘাতত উত্তপ্ত হৈ পৰিছে মণিপুৰ। ৰাজ্যত ইণ্টাৰনেট সেৱাৰ নিষেধাজ্ঞাৰ ম্যাদ বৃদ্ধি কৰিছে এতিয়া চৰকাৰে। 15 জুনলৈকে ৰাজ্যত বন্ধ থাকিব ইণ্টাৰনেট সেৱা। শনিবাৰে নিশা প্ৰশাসনে প্ৰকাশ কৰা এক বিবৃতি এই তথ্য অৱগত কৰা হৈছে। 3 মে'ৰ পৰা মণিপুৰত আৰম্ভ হোৱা হিংসাত্মক পৰিস্থিতিৰ বাবে চৰকাৰে সতৰ্কতামূলক ব্যৱস্থা হিচাপে ৰাজ্যত ইণ্টাৰনেট সেৱা বন্ধ কৰি দিছে। আজি মই আপোনালোকক এইখিনি গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱাৰ চেষ্টা কৰিলোঁ। যদিহে ভিডিঅ'টো ভাল লাগে নিশ্চয় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব আৰু চেনেলত প্ৰথমবাৰৰ কাৰণে আহিলে আছাম টেক লাৰ্ণিং চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।